উফ, বাপ রে বাপ, মা কসম ইমান মোৰ বৰিং কোনো দিন লগা নাছিল। দিনটো কেনেকৈ পাৰ কৰোঁ, মানে 21 days, মানে কেনেকৈ পাৰ কৰিম দিনটো, ইমান বৰিং। মানে এটা ৰুমত এনেকৈ এনেকৈ এটা ৰুমত দিনটো সোমাই থাকিব কেনেকৈ লাগিব ভাবকচোন। এই যে আমি পক্ষী চকীবিলাকক এনেকৈ বান্ধি থৈ দিওঁ, সিহঁতৰ বা কেনেকুৱা লাগে আজি গম পাই আছোঁ, ফিল কৰি আছোঁ। মানে ইমান বৰিং বাপ, কি ক'ম আৰু, বেয়া নাপাব গাইজ, কাৰণ এই দুদিন টপিক নোহোৱাকৈ মানে এইটো চেনেল জি টি হৈ যাব এইকেইদিন। এই দুদিন আপোনালোকে না টেগ টেগ অলপ চলপ পাব, ব্লগটো নাপায়ে, বাহিৰত যাব নোৱাৰোঁ, পুলিচত কোপ খোৱা ভিডিঅ' পাব আপোনালোকে নহ'লে। চ' এইবিলাক নকৰোঁ, ঘৰতে বনাম ব্লগ। আজি যেনেকৈ বনালোঁ ব্লগ, ট্ৰেভেলিংটো এইটো ৰুমটো সেইটো ৰুম, তো আজি এইটো ৰুমটো সেইটো ৰুম, সেইটো ৰুমটো এইটো ৰুম, এইটোৱে কৰিব লাগচোন। আৰু গাইজ, মোৰ বৰ হ'লে এটা বস্তু আছে, মোবাইলত পেন ড্ৰাইভেদি দুখনমান একদম বঢ়িয়াকৈ ভূতৰ ফিল্ম ল'ম, তাৰপিছত একদম বঢ়িয়াকৈ যাই সেই তাতে যে আছে VR, এই VR লৈ VR লগাই একদম কি আৰু চিঞৰি থাকিম আৰু। মানে ভূতৰ ফিল্মটো ভয় লাগিব না, তামাম লাগে কিন্তু চাই আছো। চা টিকটকে কৰোঁ নেকি, এনেকৈ লগাই যে কিবা কৰে, টিকটকে কৰোঁ নেকি নে কি কৰে, চেনেলবিলাক মানে গাইজ ঘৰতে জোতা পিন্ধি থাকিব লাগিব আৰু, বাহিৰততো যাবাই নোৱাৰি জোতা জোতা পিন্ধি। আৰু গাইজ ক'ব গ'লে আজি পুৱাৰ পৰা ব্যস্তই আছিলোঁ দিয়ক, এই অলপ মাটি পেলাল, মানে ইয়াতে কিবা এটা ৰুম বনাব, মানে ইয়াতে এটা বঢ়িয়াকৈ ঘৰ নিচিনা বনাই দিব, ইয়াতে তলতে বঢ়িয়াকৈ চাইকেল টাইকেল থ'ব পাৰিম আৰু বঢ়িয়াকৈ। ইয়াতে পাপৈ ফাৰ্ষ্ট টাইম আহিছোঁ এহে দেখি, বিদ্যা স্কুলত যাওঁ, স্কুলৰ পৰা ঘৰত আহোঁ, ঘৰত আহি এটা ৰুমতে বন্ধ হৈ থাকোঁ, কোনোদিন এইগিলাখান দেখাই নাই, আজিলৈকে আহাই নাই এৰেলৈকে, ইমান দিনৰ মূৰত একবাৰ আহিলোঁ আজি, ভাল লাগিল অলপ আহি, কিবা পিকনিক প্লেচ এন পালোঁ, পিকনিকে খাব পাৰি ইয়াতে, নাখাওঁ নেকি। চ' এহেঁত দেখি কিবা কিবি দেখিলোঁ, এইগিলা মই দেখাই নাছিলোঁ, ৰুমতে থাকোঁ, এইটো আমাৰ ঘৰ, এখনিতে ইমাখা আছে, মই একো দেখাই নাই, তো বলক অলপ সিফালে যাওঁ। আৰু আমাৰ ঘৰত এটা আছে স্পেচিয়েল টিউবৱেল, এইটো এই টিউবৱেলটো জোতা দিব নচাওক, সেই জোতা এনেকৈ লগাই থৈ দিছে, কি আচৰিত মানে। হে মানে গাইজ একো স্পেচিয়েল নহয়, মানে এইটো দি অলপ পানী চানি দিয়া খায় ইয়াতে, চ' মানে বেছি ইউজত নপৰে কাৰণে সেই দুটা মাৰি থৈ দিছে, যেন বেলেগ মানুহে ইমান ইউজ কৰিব নোৱাৰে, এই আৰু তামা মাৰিবলৈ কিবা আৰু মাথা বিষলে মোক বাহিৰৰ পৰা মাতি আনে ভিতৰত, ফিক্সটো লাগে বোলে, চ' জানো বাম দি আহোঁ বলকচোন। আৰু গাইজ এটা স্পেচিয়েল বস্তু দেখাই আছোঁ, এইটো মোক কমেণ্ট কৰি কওক যে কোনে এই ফ্ৰিজ বেলা বস্তুটো দিনটোত 20 বাৰমান খুলি চায় কিন্তু তাৰে পৰা একো বস্তু নাখায়। ভাগে লাগছে খেলি খেলি, ভাগে লাগছে, ভাগে লাগছে, টাটা কওক, টাটা কওক, টাটা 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 দি টাটা টাটা। আৰু গাইজ আমাৰ ঘৰৰ 3টা টেংকীৰ ভিতৰত এটা টেংকি অলপমান বেলেগ, চাওকচোন সেইটো টেংকি, মানে আমাৰ মামাৰ কামবিলাক চাওক না, তাতে আমাৰ মানে মামাৰ ল'ৰাটোৰ নাম লিখি থৈ দিছে একদম আচৰিত। মানে গাইজ ইফালে আমাৰ যোনটো এইটো ঘৰ আছে ন, এই ঘৰটো আগতে আমাৰ নাছিল, তেতিয়া এইটো বেলেগ ঘৰ আছিল, পুৰণ ঘৰ বুলি যোনটো কয়, চ' আমাৰ পুৰণ ঘৰটোৰ অলপ এক্সপ্ল'ৰ কৰিবৰ কাৰণে আমি এতিয়া যাম ইফালদি, আৰু ইহঁত দুটা ওলাইছে, ই আৰু ইও যাব বোলে, টিকলাটোও যাব, আৰু আমি যাম এতিয়া এই ৰাস্তাটোতে একদম জংঘল, মানে একদম কিবা এটা বেলেগ ফিল পাব আৰু এতিয়া, চ' একদম জংঘলী জংঘলী ফিল, তো বলক জংঘলৰ মাজত সোমাই যাওঁ। আৰু গাইজ এটা আচৰিত কথা, আগতে যেতিয়া সৰু আছিলোঁ তেতিয়া কিবা অকেশ্যন টকেশ্যন থাকিলে চব লগৰবিলাক পালে, মানে আগতে কি কৰা আছিলোঁ, এই বাবিলাকত উঠি উঠি আমি লুকচেনি খেলা আছিলোঁ, কিবা এটা মজা আছিল সেই দিনবিলাক, এতিয়া ডাঙৰ হৈছোঁ দিয়কচোন ধৰক। উই আৰ ইন দ্য মিডিল অফ এমাজন জংগল, এমাজনৰ মাজত আছোঁ, চাৰিওফালে জংঘল, ফুট নাইলে হয় কি আহিবা ভয় খাই ৰখি থবা,
চ' গাইজ, এইটোৱে হ'ল আমাৰ সেইটো ঘৰ য'ত আমাৰ মাহঁতে, মোৰ মামাহঁতে, ককাহঁতে, ককাহঁতে ডাঙৰ টাইমত আহিছিল, কিন্তু মাহঁতে নিজৰ সৰুকালটো ইয়াতে খেলি ধূলি ডাঙৰ হোৱা। তাৰপিছত যেতিয়া ডাঙৰ হ'ল তেতিয়াহে তাতে শ্বিফ্ট হৈ গৈ কিনে সেইটো ঘৰ বনালে। চ' এইটো মেইন ৰুট আৰু মেইন গুৰি একদম। চাই লওক ঘৰটো ভালকৈ একদম, কেতিয়া মামাহঁতে আহিলে সেইটো লৈ আহিম মই একদম। চ' গাইজ, এতিয়া ঘৰলৈ যাওঁ, মানে ইয়াতে আহি ইমান এক্সপ্ল'ৰ কৰিব লগা বস্তু নাই, সেইটো কাৰণে পিৰামিডে নহয় ন, পিৰামিড হ'লে বেলেগ কথা আছে। চ' এতিয়া ঘৰত যাওঁ, এটা ৰাউণ্ড কৰি দিম মোৰ ৰুমত যাই গম চাব। আহি গ'লোঁ ঘৰ, এতিয়া ৰুমত যোৱা নাই, ঘৰ আহি গ'লোঁ, ৰুম যাম বুলি কৈছিলোঁ, কিন্তু ৰুমত নাযাওঁ, অলপমান আৰু এক্সপ্ল'ৰ কৰি লওঁ কিবা কিবি, তাজমহল নিচিনা এক্সপ্ল'ৰ কৰি আছোঁ একদম, নহয় দেচোন। এই হাজাৰ গ'লেও এই সৰু চলিগিলাৰে ভাল দিয়ক, সিহঁতৰ মানে বৰিং, মানে কি বৰিং বুলি বস্তুটো নাজানে সিহঁতে, দিন ৰাত খালি ফাল্টুৱে কৰি থাকে, আমাৰ মাতৰে ভাল দে। চ' গৈছ, মানুহটো বৰ বাদে দিয়ক, আমাৰ লাকীৰো লাগি গৈছে, এইটো 10 বছৰ পুৰণা কুকুৰ ৰে, আচৰিত অ' ভাই। পাবজি খেলোঁ, আহ আহ, দুয়ো অটোৱে ৰ মই একদম ফালি দিম। মিনি ব্লগ, সৰু ব্লগ, কিন্তু সেই আৰু গোটেই ঘৰটো দেখালোঁ আৰু চবফালে ঘূৰি ঘূৰি ঘূৰি। আজি ফাৰ্ষ্ট টাইম মই নিজে ইমানখিনি ঘূৰিছোঁ আমাৰ ঘৰটোত, সঁচা কৈছোঁ। এই ৰুমটোত স্কুলৰ পৰা আহোঁ, স্কুলৰ পৰা আহি ভাতটো খাই শুই উঠি এই ৰুমটোত যে সোমাওঁ, টিউচন কৰোঁ, কিবা কৰোঁ, টিউচন গুচি যায়, কিন্তু মই ইয়াতে থিয় দি থাকোঁ, ইয়াতে মই বহি থাকোঁ, ইয়াতে ইখিনি মোৰ গোটেই। কিন্তু আজি অলপমান ঘূৰিলোঁ, আপোনালোককো দেখালোঁ, কেনেকুৱা লাগিল ক'ব, টপিক পোৱা নাছিলোঁ। চ' এটা টপিক বনাই দিলোঁ যে এটা ৰুমৰ পৰা এটা ৰুম, চ' এই টপিকটোৰ ওপৰত কি যায় পাৰ্ট টু পাৰ্ট থ্ৰী মাৰি দিব পাৰোঁ মই, ঠিকনা নাই। আৰু যদি আপোনালোকে কিবা কিবি টপিক পায় তেনেহ'লে কমেণ্টত জনাব, চাওঁ না ভিডিঅ' বনাব নিদিয়ে মোৰ শান্তিত, একো নাই, চলি যায় আজিকালি ন। বলক ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক চাই ছাবস্ক্ৰাইব কৰিব, কৈ দিয়া লাইক চাই ছাবস্ক্ৰাইব কৰিব, লাইক চাই ছাবস্ক্ৰাইব কৰিব, লাইক চাই ছাবস্ক্ৰাইব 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 কৰিব, ভাল কৈছে। ষাঠি টাকা ষাঠি টাকা